নলবাৰীৰ পৰা অসমৰ সীমা অতিক্ৰমী দলীয় অপেচাদাৰী নাট্য চৰ্চা সৰ্বভাৰতীয় প্ৰেক্ষাপটলৈ আগবঢ়াই নিয়া সূৰ্যোদয় নাট্যগোষ্ঠী চমুকৈ সোণাক কৈঠালকুছিৰ উদ্যোগত কনাই তোলা মিশ্ৰপাৰা সংযোগী পথাৰত তিনিদিনীয়া কাৰ্যসূচীৰে অনুষ্ঠিত হৈছিল দশম বাৰ্ষিক পথাৰ নাটমেলা। পথাৰ মেলাৰ তিনিদিনত মঞ্চস্থ কৰা হ'ল সৰ্বমুঠ নখনকৈ নাটক, কিছু ব্যতিক্ৰম এই পথাৰ নাটমেলা। নলবাৰী জিলাৰ কৈঠালকুছিৰ কনাইতোলা মিশ্ৰপাৰা সংযোগী পথাৰত মানৱকুলৰ মাতৃস্বৰূপা পথাৰত সম্পূৰ্ণ দিনৰ পোহৰত থলুৱা আৰু কৃষিজাত সামগ্ৰীৰে পথাৰ নাটমেলাই যথেষ্ট সংখ্যক দৰ্শকৰ ৰাইজৰ মৰম বুটলিবলৈ সক্ষম হৈছে। প্ৰতিদিনে নলবাৰীৰ লগতে বিভিন্ন প্ৰান্তৰ নাট্যপ্ৰেমীৰ ৰাইজে ভৰি পৰিছে পথাৰ নাটমেলা। মঞ্চস্থ হৈছে ইখনৰ পাছত সিখনকৈ নাটক। ৰবিবাৰে মুকুল ইডিপাছৰ ৰচনা আৰু পৰিচালনাৰ জলটি বুঢ়ীৰ জলফাই নাটকেৰে সফল সামৰণি পৰে সোণাগৰ দশম বাৰ্ষিক পথাৰ নাটমেলাৰ। ২৬ বছৰীয়া দশম বাৰ্ষিক পথাৰ নাটমেলাৰ আজি সামৰণি পৰিল আৰু এই 16 ফেব্ৰুৱাৰীৰ পৰা তিনিদিনীয়াকৈ আয়োজন কৰা পথাৰ নাটমেলাখনত ৰাইজে, শুভাকাংক্ষী, নাট্যকৰ্মী আৰু সংবাদ মাধ্যম সকলো পক্ষই আচলতে এই বছৰ বুলি নহয় প্ৰতিটো বৰ্ষতে প্ৰতিটো কাৰ্যক্ৰমতে ইমান সঁহাৰি জনাইছে, আমি মানে বেছি দায়বদ্ধ হৈ গৈছোঁ। আজি আগবেলাৰ ভাগত চিত্ৰাংকনত 3 কোটিতকৈও বেছি ল'ৰা ছোৱালীয়ে অংশগ্ৰহণ কৰিছে প্ৰতিযোগিতাত। তেওঁলোকৰ কাৰণে অৱশ্যে আতিথ্যৰ ব্যৱস্থা কৰিছিলোঁ আমি 3খন শিশু নাট, আৰু আবেলি আমাৰ সোণাগৰে নতুন প্ৰযোজিত নাটক মুকুলি দিপাছ ৰচিত আৰু পৰিচালিত জ্যোতিবুৰীৰ জলফাই বহু সংখ্যক, খুব সম্ভৱ 1000মান দৰ্শক হ'ব, 1000মানৰ কম হ'ব নালাগে, দৰ্শক খুব মনোযোগেৰে খুব আমোদ প্ৰমোদ পোৱা বুলি আমাৰ ধাৰণা হৈছে, তেওঁলোকে চাইছে উপভোগ কৰিছে। গতিকে সৰ্বপ্ৰকাৰৰ সহযোগৰ কাৰণে সকলো পক্ষলৈ আমি সোণাগ পৰিয়াল, পথাৰ নাটমেলা পৰিয়ালৰ তৰফৰ পৰা ধন্যবাদ আৰু কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ। এইখিনি কৈ থওঁ পৰিকল্পনাটো বহুত, কিন্তু পৰিকল্পনাটো কেতিয়াবা প্ৰকাশ কৰিবলৈ দিগদাৰ। আমাৰ মানে মুখ্য উপদেষ্টা বিভূদত্ত ডাঙৰীয়া কৈছে গুৱাহাটীত তেখেতৰ নেতৃত্বতে এটা কাৰ্যালয়, বিনামূলীয়াকৈ কাৰ্যালয়, আৰু সোণাগ পৰিয়ালৰ কাৰণে থকা আৰু বিনামূলীয়া খোৱাৰ ব্যৱস্থাও গুৱাহাটীতে কৰা হ'ব, আৰু সেইটো বিভূদত্ত ডাঙৰীয়া কৰিছে। হয়, ভূপাল মিশ্ৰ ডাঙৰীয়া আমাৰ প্ৰতিষ্ঠাপক সভাপতি যিগৰাকী অৱসৰপ্ৰাপ্ত শিক্ষক, তেখেতে তেখেতৰ বস্তিৰ একাংশ, এটা পুখুৰী, বস্তিত থকা এটা পুখুৰী 2 কঠা 3 লেচা মাটি সোণাগক দান কৰিছে যোৱা বছৰ ৰূপালী জয়ন্তীৰ সময়তে। গতিকে আমি উৎসাহিত নহৈ নোৱাৰোঁ, কষ্ট কৰিবলগীয়া হয়। গ্ৰাম্যাঞ্চলত আচলতে চ'ৰ্চটো দিগদাৰ। এতিয়া ধৰক আপোনালোকক কওঁ মই, নলবাৰী চহৰত একেবাৰে সাধাৰণ উৎসৱ এটা হ'লেও ডি চি এছ পি ধৰণৰ মানুহবিলাকক পোৱা যায়, কৈঠালকুছিত ডি চি আনিবলৈয়ে দিগদাৰ, মানে নাহে আৰু। মন্ত্ৰী চন্ত্ৰীৰ কথাটো বেলেগ কথা, তথাপি ৰাইজৰ সহযোগত, সংবাদ মাধ্যমৰ সহযোগত আৰু নাট্যকৰ্মী বহু সংখ্যক শুভাকাংক্ষীৰ সহযোগত কৰি আছোঁ। কৰিবলগীয়া ব্যৱস্থাটোৱে কিন্তু ছাফিচিয়েণ্ট সহায় কৰা বুলি আমাৰ মনে নধৰে। আজি প্ৰাসংগিকভাৱে এগৰাকী ব্যক্তিৰ আগত মই কৈছিলোঁ, আচলতে বিভিন্ন ক্ষেত্ৰত দেখিছোঁ এনেকুৱা উৎসৱবোৰত কোনোবা এম এল এ, কোনোবা মন্ত্ৰী আহি গধূলি বহি পেলাই চাহ খাই, চিগাৰেট খাই খবৰ লয়। আমাৰ ইয়াত খবৰ ল'বলৈ কাৰো তেনেকুৱা পক্ষবোৰৰ সময় প্ৰায় নাই, সেইটো এটা বৰ ডাঙৰ আক্ষেপৰ কথা। কিন্তু আক্ষেপ হ'লেও আমিতো প্ৰত্যাহ্বান নেওচি হ'লেও কাম কৰিব লাগিব। কামত যদি চেলেঞ্জ নাথাকে তেনেহ'লেতো আৰু কাম কৰাৰ মানসিকতা এৰি দিব লাগিব। এই প্ৰত্যাহ্বানবোৰৰ মাজতো আমি সকলো পক্ষক পুনৰবাৰ ধন্যবাদ জনাইছোঁ, আৰু আমাৰ সভানেত্ৰী পূৰ্ণিমা পাঠক বাইদেৱে অলপ আগতে ঘোষণা কৰিছে অহা বছৰ পথাৰ নাটমেলা 14, 15, 16 ফেব্ৰুৱাৰী শুক্ৰ শনি দেওবাৰে অনুষ্ঠিত হ'ব। আমি আশা কৰিম আপোনালোকৰ জৰিয়তে এইটো কথা সকলোকে জনাব খুজিছোঁ, পৰৱৰ্তী বছৰসমূহলৈও ইয়াতকৈ সজোৰে, শক্তিমান ৰূপেৰে, উৎসাহেৰে পথাৰ নাটমেলালৈ আহক, সহযোগ কৰক, নাট উপভোগ কৰক।